মুখ্যমন্ত্ৰীৰ এক বিশেষ ঘোষণা, শিলঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ চলিব এক বিশেষ জাহাজ। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে শিলঘাটৰ এই জাহাজঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ এখন জাহাজ চলিব, যি জাহাজেৰে পৰ্যটকক এই নদীৰ পথেৰে নদীৰ সুন্দৰ দৃশ্য দেখুওৱা হ'ব, কাজিৰঙাৰ দৃশ্য দেখুওৱা হ'ব। আৰু ইয়াত এখন কেটামেৰেন জাহাজ চলিব, যিখন জাহাজ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ তৰফৰ পৰা আগবঢ়োৱা হৈছে। আৰু পৰ্যটক বিভাগে এই জাহাজেৰে শিলঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ পৰ্যটকক নিব, তাৰ লগতে কাজিৰঙাৰ যি নৈসৰ্গিক পৰিৱেশ, নৈসৰ্গিক দৃশ্য, সেয়া পৰ্যটকক দেখুৱাব। আমাৰ বৰ্তমান ইয়াত যিখন জাহাজ আছিলে এইখন প্ৰাইভেট, কিন্তু প্ৰাইভেটত দাম বহুত আৰু আমাৰ মানুহ উঠিবলৈ তাত মানে সকাহ নাপায়। গতিকে এতিয়া চৰকাৰী হয়তো ৰেটটো বহুত কম হ'ব, আৰু কম হ'লেও আমাৰ পৰ্যটকসকল শিলঘাটলৈ বহুত আহে। এতিয়া আহিলে কাজিৰঙাৰ যি নদী কাষৰীয়া মানে দৃশ্য, আৰু আমি নথৈ সুখী হৈছোঁ অসমৰ ভিতৰত আটাইতকৈ হাইষ্ট ৰিভাৰ ডলফিন শিলঘাট অঞ্চলতে পোৱা যায়, ডলফিন চাবলৈ পাৰিব। গতিকে আমি খুব ভাল পাইছোঁ এইটো কৰাৰ কাৰণে। ইয়াৰ দীৰ্ঘদিন ধৰি গৰাখহনীয়া হৈ আছে, ব্ৰহ্মপুত্ৰ গৰাখহনীয়াই ইয়াৰ মাটি লৈ গৈছে। কিন্তু এই জাহাজখন দিয়াৰ লগতে যদি এই জাহাজঘাটটোৰ কিছু গাইডবাণ্ডৰ কথা উল্লেখ কৰি থাকে, স্থানীয় এটা গাইডবাণ্ড দি পেলাই যদি জাহাজঘাটটো সুৰক্ষা প্ৰদান কৰে, তেতিয়াহে সেই যি জাহাজ দিয়া ঘোষণা কৰিছে সেই দিশটো ফলপ্ৰসূ হ'ব। হয়, গৰাখহনীয়াৰ কাৰণে ইয়াত শুনিছিলোঁ, কিন্তু পেকেজ এটা মুকলি হৈছে, আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ছাৰৰ মুখেৰে শুনিছিলোঁ। উন্নতি পলমে যিটো গৰাখহনীয়াই ৰুট কৰিবৰ কাৰণে গাইডবানাৰ ব্যৱস্থা কৰিম বুলি সকাহ দি গৈছিলে, আৰু যিহেতু এই জাহাজখন ইয়াত চলা কথাই বৰ্তমান ওলাইছে, জাহাজখন চলাৰ আগতে যদি গাইডবানটো মাৰি লয়, শিলঘাট যিটো আমাৰ ব্ৰিটিছৰ দিনৰ নগৰখন আমি বচাই ৰাখিবলৈ সক্ষম হ'ব অসম চৰকাৰে, যাতে শিলঘাটখন অসমৰ মানচিত্ৰত সদায় জিলিকি থাকক, সেইটোকে আমি অসম চৰকাৰক কাকতি কৰিছোঁ, যাতে শিলঘাটখন মানে নদীৰ বুকুত জাহ নাযাওক। শিলঘাটৰ যি নদী ঘাট, এই নদীৰ বুকুত যাতে জাহ নাযায়, তাৰ সমান্তৰালকৈ চৰকাৰে যি জাহাজ দিয়াৰ ঘোষণা কৰিছে, কেটামেৰেন জাহাজ, সেই জাহাজ দিয়াৰ লগে লগে কিন্তু কলিয়াবৰৰ পৰ্যটন দিশটো কিছু উন্নত হ'ব, আৰু এই জাহাজঘাটৰ পৰাই কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য, নদীৰ অপৰূপ সৌন্দৰ্য, আৰু শিলঘাটেই মূল কেন্দ্ৰ য'ত ইয়াত স্থায়ীভাৱে ৰিভাৰ ডলফিন থাকে, আৰু সেই দৃশ্যও পৰ্যটকে উপভোগ কৰিব পাৰিব।